আমি হৰু প্ৰায় শুনি আছিলো বিহু মেলা, গ্ৰন্থমেলা, বাণিজ্যিক মেলা, আৰু মায়ে কৈছিলে আমাক কাপোৰ টাঙত মেলা। এইবাৰ আকৌ 2022ত মামাই লৈ আহিলে আন এটা মেলা, মানে জপ মেলা। শুনিছেনে বাৰু ৰাইজ, মানে চাকৰি মেলা। যদিহে আপোনালোকৰ ভিডিঅ'টি ভাল লাগিলে তেন্তে MV ভইচ এণ্টাৰটেইনমেণ্ট চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে কাষত থকা বেল আইকনটো দবাই ল'ব আৰু লগতে কমেণ্ট এটা কৰি দিব, তেতিয়াহে এনেধৰণৰ ভিডিঅ' পাই থাকিব।